নমস্কাৰ, মই কল্পজিৎ চাবুৱা। প্ৰথমে অসমবাসী ৰাইজৰ বাবে এটা সুখবৰ। সংগীতৰ প্ৰেৰণা নামৰ এটা প্ৰেছ খোলা হৈছে, য'ত সংগীতৰ লগত জড়িত অসমৰ চুকে কোণে থকা বহু প্ৰতিভাৱান যুৱক যুৱতীসমূহ অসমবাসী ৰাইজৰ লগত চিনাকি কৰি দিয়াৰ চেষ্টা কৰিছে এই পেজটিয়ে। আৰু এই পেজৰ এডমিন জয়ন্ত দাস, তেখেতে অশেষ চেষ্টাৰে এই পেজটি আগুৱাই নিছে আৰু মোৰ দৰে বহুজনক সংগীতৰ এই জগতখনত আগবাঢ়ি যোৱাত অনুপ্ৰেৰণা যোগাইছে। আৰু আজি মই আপোনালোকৰ মাজত, আপোনালোকৰ হয়তো বহু সংখ্যকে মোক চিনি নাপায়, আৰু যদিও মই বিগত কেইবাবছৰ ধৰি নতুন নতুন গীত অসমবাসী ৰাইজৰ বাবে আগবঢ়াই দি আহিছোঁ। সৰুৰে পৰা যদিও মই সংগীতৰ লগত জড়িত, 15-16 বৰ্ষৰ পৰাহে মই গীতসমূহ বাণীবদ্ধ কৰিছোঁ আৰু আপোনালোকলৈ আগবঢ়াই দিছোঁ। আৰু গীতসমূহ হয়তো আপোনালোকে বহুতে শুনিছে আৰু হয়তো বহুতে শুনাও নাই। আৰু যদি আপোনালোকে গীতসমূহ শুনা নাই, তেন্তে DJ আছাম বা ৰঙা টুইনত যাব, চাব পাৰে, নাইবা ইউটিউবত গৈ কল্পজিৎ চাবুৱা চাৰ্চ কৰিও সেই গীতসমূহ শুনিব পাৰিব। আৰু আপোনালোকে কেনে হৈছে গীতসমূহ জনাব কমেণ্ট কৰি, আৰু মোক আশীৰ্বাদ কৰিব যাতে মই সংগীতৰ জগতখনত এদিন সফল হ'ব পাৰোঁ, তাৰে আশা কৰিছোঁ। আৰু শেষত অসমবাসী ৰাইজৰ বাবে এটা অনুৰোধ, যাতে আপোনালোকে এই পেজটিত গৈ লাইক আৰু শ্বেয়াৰ কৰে, যাতে মোৰ দৰে আৰু বহু নৱপ্ৰজন্মৰ শিল্পীয়ে এই পেজৰ পৰা প্ৰেৰণা পায় আৰু আপোনালোকৰ পৰা প্ৰেৰণা পায়। ধন্যবাদ। মাজনী ঐ হাততে গোট মাৰিলে, মাজনী ঐ গমেই নোপোৱাকে, মাজনী ঐ আহি দেখিলে পাছ। মনৰ কথা খুলি মাজনী ক'ব যে মই নোৱাৰোঁ, বুজাব মই নোৱাৰোঁ, লাজেনো বেৰি বেৰি ধৰে। ৰাতি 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 মাজনী শুব যে মই নোৱাৰোঁ, চতেনো ফটাই ফুৰোঁ, সপোনবোৰে আমনি কৰে। বুটবগী ছোৱালী চাবলে ভাল, চালে জগৰ লাগি যায়, কিনো আহিল কাল, কামে কাজে একো নাই, মানুহ মাৰে চাল, তাইক চোৱাতকে বাবা টানি ঘূৰি ফুৰাই ভাল। শুনিবি গাঁৱত কৰো খেতি বাতি নাই মোৰ চাকৰি, সময় পালে ওম শান্তিৰ ৰিদমত টাইবি, অনিবান আৰু কল্পজিৎক তাতে লগো ধৰিবি, হোটেলৰ চাহ চিনৰ লগত খা, ওচৰলে ঐ চাকি ৰং চালি বন্তি চাবি দে, গাত হাত লাগিব সেই বুলি মোক কৈ, বেয়া পালে নম চৰি দে, বেচে আন নেপাবি, হৈ যায় বহু চেঙেলীয়া মোৰ, সৰুবোৰে দাদা বুলি ডাঙৰবোৰে ভাই ভাবি, নুহতে দেৰ বুলি ছোৱালীবোৰে মাফ কৰি দিবা দেই। দামী গাড়ীত ফুৰাব নোৱাৰোঁ, নহ'লো MLA মন্ত্ৰী, দুচকীয়া চাইকেলখনতে সেইখনতে সদায় ফুৰাম আবেলি, গাতে গা লগাই বহাম তোক চাইকেলৰে আখালে, মনে মনে চুমা যাচিম কোনে দেখা থাকে, যদি মৰম লাগি যায় সেইদিন
লৈ যাম মুৰেনুৱে ঘৰলে নতুন বোৱাৰী কৰি মুৰেনুৱে ঘৰলে নতুন বোৱাৰী কৰি নেৰে নৈ নতুন বোৱাৰী কৰি